মই নমস্কাৰ আজি অন্য এটা নতুন ভিডিঅ'লৈ আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টো হৈছে ভজুলিকা পুলি পোন্ধৰ পিছজোপা গোলাপ পুলিথিঙত অকণমান ডাঙৰ পুলিঠিঙত ৰখা হৈছিলে যাতে তিনিমাহমান পিছত বদলি কৰাৰ কথা আছিলে সেইবাবে আৰু ইতিমধ্যে মই বদলি কৰাৰ সময় নাপালোঁ সেইবাবে পেকেটতে লাগিছে আহক আপোনালোকক দেখাই আছোঁ অতি সুন্দৰকৈ লাগি আছে গছত ফলবোৰ এইবোৰ এতিয়া বৰ্তমান পকি আছে সুন্দৰভাৱে আৰু ইফালে সুন্দৰভাৱে লাগি আছে সৰু পেকেটৰ বাবে গছজোপা ইমান ডাঙৰ হোৱা নাই বা বস্তা বা ডাইৰেক্ট কাৰ্টুনত থাকিলে আৰু জোপা হোৱাকৈ বাঢ়িলে হয় আৰু ইয়াক মই কাৰণ বদলি কৰাৰ বাবে মই সৰু পেকেটত দিছিলোঁ যিটো ক'লা সেয়া আপোনালৈ দেখিছে এইফালে পেকেটবোৰ বেছি ডাঙৰ হয় সেইবাবে গছবোৰ সৰু হৈ আছে তথাপিতো ফলটো সুন্দৰ ফল দিছে খোৱাৰ বাবে এইফালেও লাগি আছে এইটো কাঁইমাহ জাতৰ হয় এইফালেও পকি আছে এইবোৰ এইফালে এইটো ফুলি আছে এইফালে সুন্দৰভাৱে সৰু সৰুকৈ লাগি আছে আহিছে এইফালেও দুইজোপা আছে অকণমান বাগৰি গৈছে আৰু এইবোৰ ভোট জলকীয়া গছবোৰ মই মাছৰ কাৰ্টুন বা বস্তাত পদূলি কৰা হ'ব আপোনালোকে